বহাগ জেঠা গুণত বহাগত বিয়াই হয় আৰু জোৰোণত দিবলৈ কইনাসকলকতো পিলো কভাৰ খুবেই প্ৰয়োজন হয়। চ' ভাবিলোঁ যিকেইটা কালেকশ্যন মোৰ ওচৰত ৰেডি আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আগৰ বহুতকেইটা ভিডিঅ'ত মই শ্বেয়াৰ কৰাই আছে বাৰু, কিন্তু বহুতখিনি মোৰ নতুন ছাবস্ক্ৰাইবাৰ হৈছে আৰু তেওঁলোকে আগৰ ভিডিঅ'সমূহ হয়তো নাচাবও পাৰে। চ' ভাবিলোঁ আকৌ এবাৰ মোৰ এতিয়া যিখিনি বৰ্তমান কালেকশ্যন আছে ৰেডি, চ' শ্বেয়াৰ কৰোঁ বুলি। যদি ভাল লাগে গাৰু কভাৰকেইটা আপোনালোকে এটা কমেণ্ট লিখি জনাব, যদি ল'ব বিচাৰে তেতিয়া মই ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰ দি থৈ দিম, তাতে আপোনালোকে যোগাযোগ কৰিলে মই আপোনালোকক পঠাব পাৰিম যিকোনো ঠাইলৈ অসমৰ। যেনেদৰে স্কিনবিলাক পঠাই আছোঁ তেনেদৰে মই পঠাব পাৰিম। চ' পলম নকৰি ব'লক ভিডিঅ'টোলৈ আগবাঢ়ো। মোৰ ওচৰত এতিয়া বৰ্তমান কেইবাটাও কালেকশ্যন আছে, তাৰে কেইটামান মানে কি হয় ওপৰৰ লুটিটো চিলাই থোৱা আছে, পাছৰখিনি মানে চিলোৱা পিছৰ লুটিটো মানে চিলাবলৈ আছে, লগাবলৈ আছে। কুচু যি ৰেডি আছে কিন্তু বাকীখিনি চিলাব বাকী আছে। চ' ভাবিলোঁ আগতীয়াকৈ চিলাই আহি লওঁ, তাৰপাছত আপোনালোকক দেখাই দিছোঁ কি কি আছে। মানে এম্ব্ৰইডাৰীটো কৰি থোৱা আছে আৰু ফিল চিলবিলাক চিলাইও থোৱা আছে বাৰু, এনেদৰে ফিল চিল ৰেডি কৰি থোৱা আছে। কিন্তু এই বেক ছাইডৰ যিটো হেৰি হয় মানে কাপোৰ হয়, সেই কাপোৰটো লগাবলৈ আছে কেইবাটাৰো। চ' ভাবিছোঁ এতিয়া জলদি জলদি লগাই লওঁ যিহেতু আবেলিকৈ দিব লাগিব, আৰু আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। এইটো হৈছে মোৰ মেচিন, মোৰ ঘৰত মানে মাৰ ঘৰত মই কাৰেণ্টৰ যিটো মেচিন আছিলে সেইটো মই এৰি আহিলোঁ। মানে মায়েও যিহেতু অলপ অলপ কাপোৰ চিলাব জানে, আগৰ যদি ভিডিঅ' চাইছে মোৰ তেতিয়া সেই মেচিনটো দেখিছিলে। এইটো হৈছে মোৰ কাপোৰ চিলোৱা মেচিনটো, ইয়াৰে আছিলে এইটো। আৰু সেইফালে সেইটো এম্ব্ৰইডাৰী কৰা মেচিন, মই সেইটো মেচিনতে এম্ব্ৰইডাৰী কৰোঁ। বহুতে মোক সুধি থাকে বা তুমি কি মেচিনত এম্ব্ৰইডাৰী কৰা, মোৰ এম্ব্ৰইডাৰীবিলাক এনেকুৱা হয়। দেখাই দিছোঁ আৰু আপোনালোককো, দিছোঁৱে বাৰু মই আগৰ ভিডিঅ'ত দি থাকোঁ, বহুতে গমো পায় আৰু সেই ছাবস্ক্ৰাইবাৰসকলে মোৰ পৰা লৈছেও বহুত বহুত দূৰৰ পৰা। এইটো যোৰহাটলৈ পঠাব লাগিব। চ' এতিয়া জলদি জলদি মই চিলাই লওঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, আগলৈ চাই যাব। ইয়াৰ বেক ছাইডে লগাবৰ কাৰণে এই লুটিটো মই ৰেডি কৰি ল'লোঁ। এইটো মানে তলত লগাই দিম ইয়াৰ। চিলোৱাৰ পাছত এনেকুৱা হৈ গ'ল, এইটোও তেনেকৈ আছিলে, মই এইটো কাপোৰ লগাই দিলোঁ, তেতিয়াহে গাৰুটো ধৰক ভৰাব পাৰিব। এইটো এটা ডিজাইন, ইয়াতে ফিলটো লগাই দিয়া আছে। ফিলটো লগাই দিয়া থাকিলে প্ৰাইচটো বেছি হৈ যাব, বেলেগ কথা একো নাই, ডিজাইন চব একেই হয়। এয়া কুচকুচ দি মই চিলোৱা আছে। এইটো এটা ডিজাইন, কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাবলৈ একদমেই নাপাহৰিব। বহুতে ছাবস্ক্ৰাইব কৰি থৈছে মোৰ চেনেলটো, কিন্তু ভিডিঅ'টো সম্পূৰ্ণকৈ নাচায়। প্লিজ সম্পূৰ্ণকৈ চাব আৰু এটা লাইক কৰিব আৰু এটা কমেণ্ট কৰি জনাব ভিডিঅ'বিলাক কেনেকুৱা পাই আছে আপোনালোকে। আৰু এটা আছে, কিছুমানে চিম্পুলত বিচাৰে খুব। চ' এনেদৰে ৰেডি কৰিছোঁ, মাজত একো গুণা চুণা দিয়া নাই আৰু। স্ক্ৰীনশ্বট ল'ব আপোনালোকে কোনটো ডিজাইন লাগে, তেতিয়া মই আপোনালোকক দিবলৈ ভাল হ'ব। এইটো এটা আছে, চিম্পল হয় বাট হেভিও হয়। বিশেষকৈ এই ছাইডৰ লতাটো দিলে হেভি ডিজাইনত ধৰা হয়, কিন্তু মাজৰ গুণাগুণাবিলাক কিছুমানে ভাল নাপায়। চ' এনেদৰে ৰাখিছোঁ। এইটো পাৰপিন নলগোৱাকৈ এনেকুৱা হ'ব, ছেম ডিজাইন হয় কিন্তু ইয়াতে পাৰপিনটো নাই। কেনেকুৱা লাগিছে বাৰু প্ৰত্যেকটো ডিজাইন, কোনটো ডিজাইন বেছি ভাল লাগিছে আপোনালোকে সেইটো জনাব। এইটো মানে একেই হয় কিন্তু এই মাজৰ ৰছকেইটা অৰেঞ্জত দিয়া আছে, কিছুমানে বেলেগ কালাৰটো বিচাৰে আৰু ইয়াত গুণাগুণাটো দিয়া নাই মই। আৰু এইটো এটা,
অলপ বেলেগ ডিজাইনত কৰা আছে। কেনেকুৱা লাগিছে বাৰু প্লিজ কমেণ্ট এটা কৰিব আৰু দেই। আৰু ৰুমাল কালেকশ্যন প্ৰেচ কৰিব আছে, চব সুতুৰ মুচুৰ হৈ আছে পুৰা। এখন চাইডটো চিলাব বাকী আছে, মাজত গুণা দিয়া নাই, কিছুমানে গুণাত নিবিচাৰে যিহেতু চিম্পল হয়। আৰু এইটো এটা ডিজাইন আছে মাজত গুণা কৰা, দুফালে দুটা ৰ'জ, চিলাব বাকী আছে, এইটো কৰিহে থোৱা আছে, জাষ্ট চিলাব বাকী আছে। চ' আজি কালেকশ্যনখিনি ইমানখিনি আছিল, আৰু কেনেকুৱা পালে গাৰু কভাৰকেইটা মোক একদম প্লিজ জনাবলৈ নাপাহৰিব আপোনালোকে। আৰু স্কিন প্ৰিণ্টিঙো মই দি আছোঁ, স্কিন প্ৰিণ্টিঙৰ সকলো বস্তু, এভৰি বস্তু যি লাগে, অইল হওক, ব্ৰাছ হওক, এক্সট্ৰা এক্সট্ৰাকৈ লাগিলেও দিওঁ, গোটেই কিট হিচাপেও দিওঁ। স্কিনখিনি মই নিজে বনাওঁ, নিজে ৰেডি কৰোঁ। চ' আপোনালোকে মোৰ ওচৰত থকা যি ডিজাইনে হয় মোক দিব ক'লে মই বনাই দিব পাৰিম, যিকোনো ঠাইলৈ পঠাব পাৰিম। ডেছক্ৰিপশ্যনত মই নাম্বাৰ দি থৈছোঁ, সেইকেইটা নাম্বাৰতে আপোনালোকে হোৱাটছআপ কৰিব। হোৱাটছআপ কৰিলে মই ৰিপ্লাই দিবলৈ বেছি সুবিধা হয়, যিহেতু ফোনটো মই নন ষ্টপ লগত লৈ থাকিব নোৱাৰোঁ, কাম থাকে বহুতো, লগে লগে ৰিচিভ কৰিব নোৱাৰিব বাৰু, কিন্তু হোৱাটছআপত এটা মেছেজ কৰি থৈ দিলে মই যেতিয়াই ফ্ৰী পাওঁ তেতিয়াই আপোনালোকক মই ৰিপ্লাই দিওঁ। চ' আৰু আজি আপোনালোকক দেখাব বিচৰা গাৰু কভাৰ এইকেইটাই আছিলে মোৰ। চ' পুনৰ নতুন এটা ভিডিঅ'ত আকৌ লগ পাম, গতিকে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। ধন্যবাদ।